আহাৰ বহিয়া বানত পৰিছে ৰাজ্য ধৰলুমুখৰ সুইচগেট আৰু পান্ধুৰে কোবাইছে মহানগৰীত পানী পুৱাই পান্ধুৰ বানপীড়িতৰ কাষত মুখ্যমন্ত্ৰী ৰাজ্যৰ আন প্ৰান্তৰ লগতে ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ কালৰূপৰ ফলত এতিয়া মহানগৰীৰ বিভিন্ন স্থান পানীৰ তলত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাবিত কৰিছে পাণ্ডুৰ বিবিচি কলনী 5-6 নম্বৰ কলনী আৰু টেম্পল ঘাটত কোবাইছে পানী যাৰ ফলত এতিয়া মহানগৰীৰ ব্ৰহ্মপুত্ৰৰ পাৰত বাস কৰা শতাধিক পৰিয়াল পানীৰ তলত এনে বান পৰিস্থিতিৰ বুজ ল'বলৈ মাজুলীৰ ভ্ৰমণৰ পূৰ্বে পাণ্ডুত উপস্থিত হয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা পাণ্ডুত জলমগ্ন হোৱা বিবিচি কলনী পাণ্ডু শিৱ মন্দিৰৰ চুইচগেট পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কালত মুখ্যমন্ত্ৰীয়ে বানপানী সমস্যাৰ সমাধানৰ প্ৰতিশ্ৰুতি দিয়াৰ লগতে পাণ্ডু বিবিচি কলনীত চুইচগেট নিৰ্মাণৰ আশ্বাস দিয়ে ব্ৰহ্মপুত্ৰৰ পানীয়ে বেক ফ্ল' কৰি গোটেইখিনি প্লাবিত কৰি দিছিল ৰাইজে বিচাৰিছে যে চুইচ গেট এটা হ'ব লাগে মই ইঞ্জিনিয়াৰসকলৰ লগত চালো যিখিনি পাৰো সহায় কৰি দিম কেৱল বানপানীয়ে নহয় মুখ্যমন্ত্ৰীয়ে পাণ্ডু অঞ্চলৰ ৰাইজৰ সমস্যাসমূহৰ বিষয়েও বুজ লয় লগতে বানত প্লাবিত হোৱা মহানগৰীৰ স্থানসমূহ জি এম ডিক চোৱাৰ বাবে আহ্বান জনায় মুখ্যমন্ত্ৰীয়ে য'ত যেনেকে পৰা যায় জি এম ডিয়ে বা আমি চেষ্টা কৰি আছো কিন্তু একেবাৰে সমস্যাবিলাক সমাধানৰ কাৰণে বহুত ডাঙৰ এটা প্ৰচেষ্টা লাগে আমি য'ত যেনেকে যি পাৰো আমি কৰি আছো যিমান দূৰ কৰিব পাৰো উল্লেখযোগ্য যে পানী সামান্য কমিলেও এতিয়া পানীৰ তলত আছে পাণ্ডু আৰু শান্তিপুৰৰ শতাধিক পৰিয়াল কেমেৰাত প্ৰভাস সিঙৰ সহযোগত হীৰকজ্যোতি মালাকাৰ আৰু প্ৰিয়ভত গগৈ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট